Hello friends, most welcome to my channel. Ahok aji ami breader pudding banao. Yar babe moi loisu 4খন bread aru bread kekhon etia moi horu horu ke kati lom tar pisot mixi grinder dim. Enedore moi bread kekhon kati loisilu aru mixit guri kori lolu. যিকোনো প্ৰকাৰৰ আপুনি ব্ৰেড দিব পাৰে এয়া মই ব্ৰেডখিনি গুড়া কৰি ললো এতিয়া মই কাপত প্ৰায় 250 ml পানী লম আৰু পাউডাৰ গাখীৰ মিক্স কৰি দিম এনেদৰে মই 4-5 চামুচ পাউডাৰ গাখীৰ দিলো আৰু ইয়াতে চেনিও দিম চেনি মই 2 চামুচ আৰু অকমান মিলাই দিছো আপোনালোকে যিমানটো মিঠা ভাল পায় সিমান অনুসৰি দিব আৰু ইয়াতে মই গৰম পানীৰে গুলি লম গুটিখিনি আৰু ব্ৰেড গ্ৰামখিনিৰ ওপৰত মিক্স কৰি লম গাখীৰখিনি ইয়াতে মই এটা কণী ভাঙি দি দিম কণী এটা এনেদৰে দি দিলো কুকাৰত পানী দিম আৰু এখন জালি বহুৱাই দিম আৰু ফ্ৰাই পেনখনত মই চেনি 5 চামুচ ভালদৰে গলাই লম অলপ ৰঙচুৱাকৈ যাতে হালধীয়া ৰংটো আহে আৰু কম ফ্লেমত মই চেনিখিনি ভালদৰে গলাই লম বৰ বেছি সময় নালাগে এইখিনি থৈ আপুনি বহুত সোনকালে কৰিব পাৰিব মোৰ চেনিখিনি প্ৰায় হহ হৈছে আৰু মই বাটিটো দি ললো আৰু দি ভালদৰে এনেকৈ পকাই দিম দেখিছে নহয়
বাতিটোৰ চাৰিওফালে ভালদৰে লাগি গৈছে। আৰু ইয়াতে মই ব্ৰেডৰ মিশ্ৰণখিনি দি দিম। খুব কম সময়ত বনাব পাৰি, টেষ্ট কৰি চাবচোন। অলপ বাতিটো ভৰ্তি হৈ যাবৰ কাৰণে মই অকণমান কমাই দিলোঁ। আৰু এতিয়া কুকাৰটোৰ ভিতৰত দি ঢাকনিখনৰ চিটিটো আঁতৰাই মই গেছৰ ওপৰত দিম। এয়া দি মই গেছৰ ওপৰত দি ঢাকনিখন মাৰি দিলোঁ। প্ৰায় 35 মিনিট পিছত আপুনি এবাৰ চেক কৰি চাব পাৰে। মিনিমাম 35 মিনিট লাগিবই। এতিয়া মোৰ পানীখিনি শুকাই গ'ল আৰু এতিয়া মই চেক কৰিম। এয়া নাইফখনত নালাগিল, মানে মোৰ পুডিংটো হৈ গৈছে। আৰু এনেকৈ মই থালখনত উলিয়াই ল'ম। এয়া দেখিছেনে? আপোনালোকে মোৰ চেনেলটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।